আজি আপোনালোক দেখুৱাওঁ এটা অত্যাধুনিক মেচিন। এইটো মেচিন নহয়, এইটো দেখাইছোঁ। এই মেচিনটোৰে কি কৰে দেখাব আপোনালোক। এইটো এই বস্তুটোৰেই জংঘল কাটিব, যিমান শক্তিশালী জংঘল নহওক কিয়, শক্তিশালী মানে আৰু বেছি শক্তিশালীও হেৰি নহয়। কিন্তু এইটো কি হ'ল, শিলে চিলে লাগি থাকিলে ই ছিঙি যায়, অলপতে ছিঙি গ'ল। তো ইয়াক ফিটিং কৰি আছে এইটো। এইটো ইয়াৰ অস্ত্ৰ, মানে ক'বলগীয়া এইটোৱে মানে ইয়াৰ আৰু আমাৰ জংঘল কটা দাও। এতিয়া হাজিৰা মানুহৰ কাম কমি গৈছে, এয়া এতিয়া ফিটিং কৰিব। কেনেকৈ ফিটিং কৰে আপোনাক দেখুৱাই আছোঁ। ওলাব লাগিব চিন্তালৈকে ফাকে দিন হ'লে। ফিটিং কৰি আছে এইটো ফিটিং। বহুত টাইম লাগিছে কাৰণ ফিটিং কৰিব পৰা নাই এইটো। চব কেনেকৈ ফিটিং কৰি আছো দেখাই দিওঁ। দুইফালে নাকাটে, একফালে কাটে, গতিকে নজনাকে দুইফালে ওলাই দিছিলে। দুইফালে কাটে নেকি, লম্বা হৈছে, অলপ বেছি লম্বা হৈ গ'ল। এইটো ষ্টাৰ্ট দিব লাগিব, এইটো মটৰ আছে। ফিটিং ভালকৈ হোৱা নাই, গতিকে খুলি গ'ল এইটো। ইয়াত এইফালে পেট্ৰল ভৰাই, পেট্ৰল মবিল মবিলে ভৰাব লাগে। আৰু ইয়াত আছে, ইয়াত এই স্পীড কম বেছি কৰিব পাৰি, ইয়াত ছেফটি কাৰণে পিন্ধি ল'ব লাগে কঁকালত। এইটো হেণ্ডেল, যিসকলে এই মেচিনটো ইউজ কৰি জংঘল চাফা কৰে, তো তেখেতসকলক কওঁ যে ইমান ইমান ডাঙৰ জংঘলবিলাক হাতেৰে ভৰি দিব লাগে, নহ'লে যিটো মানে কাটা প্লাষ্টিক হৈ থাকে সেইটো ছিঙি যায়, আৰু যিমান হেৰি চাগে কাটিব অসুবিধা হয়। সেইকাৰণে এইবিলাক খুলি ছিঙি দিয়া হৈছে, হাতেৰে ভৰি দিয়া হৈছে। চাগে মেচিনেৰে কাটি কেনেকুৱা কৰি দিছে চোন, একদম মানে একদম কেনেকুৱা, একদম পিঠা গুড়া কৰি দিছে মেচিন। জংঘলবিলাক চাওক,